হেই গাইজ, মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৰে ভাল। মই আজি এই পিছফালে থকা যিটো ঘৰ দেখিছে, এইটো ঘৰত ৱাইৰিঙৰ কাম কৰিম। তো আজি বতৰটো ভাল, পৰিৱেশ ধুনীয়া। তো আপোনালোকে দেখিছে ধুনীয়াকৈ বনাইছে। তো বলক আমি ঘৰটোৰ ভিতৰলৈ যাওঁ আৰু চাওঁ তো কেনেকৈ বনাব পাৰি। তো ঘৰটো যোনখিনি পৰিৱেশত বনাইছে তো ধুনীয়া, চাৰিওফালে সেউজীয়াই। তো আমি এতিয়া ওপৰত ৰুমটোতে কাম হ'ব আমাৰ। ওপৰৰ পৰা চাওঁ, দেখিছে না পৰিৱেশটো, চাৰিওফালে সেউজীয়া। তো ভিতৰখন এইখন, এইখিনিতে আমি এতিয়া ৱাইৰিঙৰ কাম কৰিব লাগিব। তো লাহেকৈ কামত লাগিব লাগে আৰু। এতিয়া প্ৰথমতে আমি যিহেতু কেচিং বিটটো লগাম ইয়াতে, তো প্ৰথমতে ড্ৰিল মেচিন, তাৰপিছত হামাৰ আৰু হেচকু, এইকেইটা বস্তুৱে লাগিব। আৰু এইখিনি গুটকা স্ক্ৰু, তো ডাইৰেক্ট ড্ৰিল কৰি হোল মাৰি ডাইৰেক্ট এইখিনি স্ক্ৰু ভৰাই হামাৰ দি মাৰিব পাৰি। তো এইটো বস্তু আমি এক্সট্ৰাকৈ আহে আৰু এনেকৈ লগাই ল'ব লাগিব প্ৰথমতে। তো আপোনালোকে এনেকুৱা ভিডিঅ' ইউটিউবত চাৰ্চ কৰিলে বহুত চাব পাব, মই কেনেকৈ কৰি আছোঁ। তো সেইটো আপোনালোকক দেখাইছোঁ, মানে দেখাব বিচাৰিছোঁ। তো প্ৰথমতে আমি মাৰ্ক দি ল'ব লাগিব, জুখি ল'ব লাগিব বস্তুটো কিমানত লগাব লাগিব, কিমানত লগালে ভাল লাগিব। তো সেইটো হিচাপে আমি লগাম। আৰু এইটো কেচিং বিট হয়, তো ইয়াক আমি প্ৰথমতে খুলি ল'ব লাগিব। তো খুলি লওঁ, তো ইয়াত দেখিছে লাইনটো টানি এতিয়া আমি ষ্টাৰ্ট কৰিম কামটো। তো ইয়াত দেখিছে ডিল বিলটো 5 mm হয়, তো 5 mm গুড চাইজটো ধুনীয়াকৈ টাইট হৈ যায়। এইটো হেৰিয়ত বিটত ধুনীয়াকৈ এনেকৈ হেৰি কৰি আৰু ওপৰত উঠোৱা মেলা কৰিব লগা হয়। তো এজন দৰকাৰ হয়, মোৰ ভাইটি হয় আৰু ঘৰৰ, তো ইয়াকে লৈছোঁ। তো আমাৰ দেখিছে বিট মৰা হৈ গৈছে, বিটখিনি কেচিংখিনি মাৰিছোঁ ধুনীয়াকৈ এনেকৈ গোটেই ৰুমকেইটাত মাৰিলোঁ। এতিয়া মাৰিয়ে হৈ গৈছে, তাৰপিছত এতিয়া আমি ৱাইখিনি কেচিঙৰ ভিতৰত ভৰাব লাগিব পইণ্টৰ পৰা, পইণ্টটো আৰু মেইন লাইনখিনি। তো আপোনালোকে দেখিছে এয়া ৱাইখিনি আমি হেৰি কৰি আছোঁ। তো আপোনালোকে জানেই পইণ্টত দুডাল আৰু মেইন লাইনটোৰ কাৰণে আমি চাৰিডাল লওঁ, ইনভাৰ্টাৰ, আৰ্থিং আৰু ফেচ নিউট্ৰিয়েল। তো এইখিনি একেলগত কৰি আমি কেচিঙৰ পাইপৰ ভিতৰত এনেকৈ ওপৰ কভাৰটো লগাই দিম। তো ভিডিঅ'টো চাই থাকক কেনেকৈ কৰি আছোঁ।
আৰু আমি বড়ো জোখত ৱাইবিলাক কাটি ল'ম। তো এটা কথা মন কৰিব যাতে এনেও কালাৰবোৰ যিহেতু একেই, তো চিন এটা দি ৰাখিব লাগে, তো তেতিয়া সহজে ধৰিব পাৰি আৰু। তো এয়া মই চিন দি থৈছোঁ, মানে ধৰক এটা গাঁঠি মাৰি দিছোঁ, নহ'লে তো টেপ লগাই দিছোঁ। তো এনেকৈ পিছত মানে প্ৰব্লেম নহয়, বিচাৰিবলৈ সুবিধা হয়। তো এতিয়া ফেনৰ পইণ্ট আৰু লাইটৰ পইণ্টখিনিত আমি হোল্ডাৰ আৰু চিলিং গ্লোভছখিনি লগাম। তো ভিডিঅ'টো চাই থাকক। আৰু ইয়াত আমাৰ ডিল মাৰি নামাৰিলেও হ'ব, যিহেতু ইয়াত কাঠ আছে। তো কাঠত ডাইৰেক্ট স্ক্ৰু দি টাইট কৰিব পাৰিম আমি। তো ইয়াত ইমান গুটকাৰ প্ৰয়োজন নাই, তো ডাইৰেক্ট কাঠতে সোমাই যাব এইটো স্ক্ৰু। আৰু ফেনখনৰ কাৰণে যিটো চিলিং গ্লোভছ লগালোঁ এইটো লগাই হৈ গ'ল আমাৰ। তো তাৰপিছত এতিয়া আমি লাইট পইণ্টকেইটা লগাম। তো লাইট পইণ্টটোৰ কাৰণে মই অকণমান নমাই দিছোঁ, তো মানে ডাইৰেক্ট বিটটো দিয়া নাই, অকণমান চিম্পুলকৈ ডিজাইন এটা দি দিছোঁ টিটো লগাই। তো চাই থাকক ভিডিঅ'টো। আৰু এতিয়া আমি বোৰ্ডখিনি কাটিম ধুনীয়াকৈ। আৰু বোৰ্ড কাটিং বোৰ্ডো আহে, আৰু আমি কাটিং বোৰ্ডখিনি অনা নাই, তো নিজে কাটি কিনে লগাব লাগিব। তো ইয়াত অলপ মিলাব লগা হয় আৰু, কেঁকুৰা বা অলপ বেকা হ'লে দেখিব বেয়া লাগে, তো ভালকৈ মিলাই ল'ব লাগে আৰু। তো আমাৰ বোৰ্ডখিনি কাটিং হৈ গৈছে, এতিয়া আমি ক্লিপখিনি ইয়াত স্ক্ৰু দি ফিটিং কৰি ল'ম। তো আমাৰ বোৰ্ডখন ৰেডি হৈ গৈছে আৰু বৰ্তমানে। তো আমি এতিয়া ফিটিং কৰিব পৰা হৈ গৈছে, আৰু এখন বোৰ্ডৰ এটা চুইচ লগাব বাকী আছে। বোৰ্ডখন এখনে আমি বোৰ্ডখন ফিটিং কৰিব লাগে আৰু এতিয়া। তো আমাৰ বোৰ্ড ৰেডি,
এতিয়া আমি ফিজখিনি কানেকশ্যন কৰিব লাগিব আৰু তো ইয়াত মানে মই আপোনাৰ একেবাৰে বিটটো মৰাৰ পৰা ফিজ ফিটিং কৰালৈকে সম্পূৰ্ণ মানে এটা ৰুম কেনেকৈ হেৰি কৰিব পাৰি সেইটো দেখাইছোঁ আপোনালোকক। তো ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। ভিডিঅ'টো অলপ দীঘল হৈছে বাৰু আৰু যিহেতু ময়ো এতিয়া আৰু বহুত শিকিবলৈ বাকী আছে বাৰু। তো মোৰ যিমানখিনি অভিজ্ঞতাটো সেইখিনিয়ে মই আপোনালোকক শ্বেয়াৰ কৰিছোঁ। তো ইয়াতো কিছুমান খুঁত থাকি যাব। তো যিসকলে চাই গম পাই যে বোলে এইটো এনেকৈ কৰিব লাগে, তো তেনেকৈ যদি মোক কিবা পৰামৰ্শ দিয়ে যে এইটো এনেকৈ কৰিব লাগে, তো এনেকৈ কৰিলে মই ভাল পাম, উৎসাহ পাম। বহুতখিনি ইয়াত কানেকশ্যন হৈ গৈছে আৰু আমি লাইট পইণ্ট আৰু ফেন পইণ্টখিনি কানেকশ্যনটো কৰিম এতিয়া। আৰু যিখিনি জইণ্ট সেইখিনি যাতে টেপটো ধুনীয়াকৈ মাৰি দিয়ে, মানে যদি ফেচ লাইনটোত ক'ৰবাত টাচ হৈ থাকে তেতিয়া শ্বৰ্ট চাৰ্কিট হোৱাৰ চান্স থাকে, ধুনীয়াকৈ টেপ মাৰি দিব। আৰু ইয়াত দেখিছে আমাৰ বৰ্ডখন সম্পূৰ্ণ হৈ গৈছে গোটেই কানেকশ্যনখিনি। আৰু এতিয়া আমি আমাৰ মেইন লাইনটো কানেকশ্যনখিনি কৰিম। তো মই ইয়াত আইচলেটৰ এটাই দিছোঁ, এম চি বি দিয়া নাই, কাৰণ যিহেতু ৰুম আমাৰ এটাই, তো আইচলেটৰটোৱে হৈ যাব। তো ইয়াততো বেছি লোড নাই বৰ্তমানে। তো ইয়াত দেখিছে তো এতিয়া আমাৰ মেইন লাইনৰ কানেকশ্যনখিনিও হৈ গ'ল। আৰু দেখিছে এতিয়া আমাৰ ইয়াত লাইট জ্বলাব পৰা অৱস্থা হৈ গৈছে। আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।